নমস্কাৰ মিডে 18 লৈ স্বাগতম ষ্টুডিঅত মই পাপৰি প্ৰথমতে এটা ব্ৰেকিং নিউজ বিজেপি ৰাজ্যসভাৰ পাৰ্টি তালিকা ঘোষণা কৰা হৈছে অসমৰ পৰা পাৰ্টি হ'ব হৰবানন্দ খুনুৱাল অসমত এখন আহনৰ বাবে হ'ব উপনিৰ্বাচন কেন্দ্ৰীয় মন্ত্ৰী হৰবানন্দ খুনুৱাল হ'ব বিজেপিৰ পাৰ্টি মাজুলীৰ বিধায়ক পদ ত্যাগ কৰি কেন্দ্ৰীয় মন্ত্ৰী হৈছিল খুনুৱাল পুনৰ এবাৰ কৈছো এই মুহূৰ্তত যে বিজেপিৰ ৰাজ্যসভাৰ পাৰ্টি তালিকা ঘোষণা কৰা হৈছে অসমৰ পৰা পাৰ্টি হ'ব হৰবানন্দ খুনুৱাল অসমত এখন আহনৰ বাবে হ'ব উপনিৰ্বাচন আৰু কেন্দ্ৰীয় মন্ত্ৰী হৰবানন্দ খুনুৱাল হ'ব বিজেপিৰ পাৰ্টি মাজুলীৰ বিধায়ক পদ ত্যাগ কৰি কেন্দ্ৰীয় মন্ত্ৰী হৈছিল খুনুৱাল এই মুহূৰ্তত তালিকা ঘোষণা কৰা হৈছে আৰু হৰবানন্দ খুনুৱাল অসমৰ ৰাজ্যসভাৰ পাৰ্টি হ'ব ৰাজ্যসভাৰ পাৰ্টিৰ তালিকা যিহেতু ঘোষণা কৰা হৈছে বিজেপিৰ ৰাজ্যসভাৰ পাৰ্টিৰ তালিকা ঘোষণাত ৰাজ্যসভা আসনৰ পাৰ্টি হৈছে হৰবানন্দ খুনুৱাল অসমত এখন ৰাজ্যসভা আসনৰ বাবে এই উপনিৰ্বাচন হ'ব আৰু অসমত যিখন আসনৰ বাবে উপনিৰ্বাচন হ'ব তাত ইতিমধ্যে আমি কৈছোঁ যে মাজুলীৰ বিধায়ক পদ ত্যাগ কৰি কেন্দ্ৰীয় মন্ত্ৰী হোৱা হৰবানন্দ খুনুৱাল হ'ব পাৰ্টিগৰাকী মঙলদ অট' চালকৰ জঘন্য কাণ্ড দুই মহিলা কাষত বহুৱাই অট' চালকৰ অশ্লীলতা চলন্ত অট'ত দুগৰাকী যুৱতীক বহুৱাই অশ্লীল ইংগিত দিছিল অট' চালকে সমগ্ৰ নিৰ্লজ্জ কাণ্ড ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰে ঋতুৰাজ ডেকা নামৰ দৰঙৰ মহলীয়াপাৰা যুৱকজনে কৰিলে ভাইৰেল ঋতুৰাজ ডেকা আৰু অট' চালক মঙলদৈ মোল্লাপাৰা গাঁৱৰ মুকুলুল আলী ইউৰোফে কলাক গ্ৰেপ্তাৰ কৰা হৈছে দুদিন পূৰ্বে দৰঙৰ দুনি অঞ্চলৰ দুগৰাকী ছাত্ৰী মঙলদৈৰ পৰা ঘৰলৈ উভতি গৈছিল কলাৰ অট'ত অট' চালক কলাই সন্মুখৰ আসনত দুয়োজনীক দুই বিপৰীত দিশত বহুৱাই বাটত অশ্লীল ইংগিত দিয়ে এই কথা এগৰাকী ছাত্ৰীয়ে ভিডিঅ' কৰি ঘনিষ্ঠ বন্ধু এজনক অট' চালকৰ বিৰুদ্ধে পদক্ষেপ ল'বলৈ আহ্বান জনায় কিন্তু ঋতুৰাজ ডেকা নামৰ বন্ধুজনে ছচিয়েল মিডিয়াতহে আপলোড কৰে দৰং আৰক্ষীৰ আই টি চেলে বিষয়টো পৰীক্ষা কৰি তদন্ত চলায় আৰু পুনতে ঋতুৰাজ আৰু পাছলৈ অট' চালক কলাক কৰায়ত্ত কৰে ছাত্ৰীগৰাকীৰ এজাহাৰৰ ভিত্তিত কলা আৰু ছচিয়েল মিডিয়াত অশ্লীল ভিডিঅ' আপলোড কৰাৰ অপৰাধত ঋতুৰাজক কৰায়ত্ত কৰা হৈছে মঙলদৈ অট' চালকৰ জঘন্য কাণ্ড দুই মহিলা কাষত বহুৱাই অট' চালকৰ অশ্লীলতা চলন্ত অট'ত দুজনী যুৱতীক বহুৱাই অশ্লীল ইংগিত দিয়া অট' চালকে সমগ্ৰ নিৰ্লজ্জ কাণ্ড ছচিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হৈছে ভাইৰেল কৰিছে ঋতুৰাজ ডেকা নামৰ এজন যুৱকে যিজন যুৱকৰ ঘৰ হৈছে দৰঙৰ মহলীয়াপাৰাত ঋতুৰাজ ডেকা আৰু অট' চালক মঙলদৈৰ মোল্লাপাৰা গাঁৱৰ মুকুল আলী ওৰফে কলাক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুদিনৰ পূৰ্বে দৰঙৰ দুনি অঞ্চলৰ দুগৰাকী ছাত্ৰীক মঙলদৈৰ পৰা ঘৰলৈ উভতি গৈছিল কলাৰ অট'ত অট' চালক কলাই সন্মুখৰ আসনত দুয়োজনীকে দুই বিপৰীত দিশত বহুৱাই বাটত অশ্লীল ইংগিত দিয়ে আৰু এই কথা ছাত্ৰীগৰাকীয়ে ভিডিঅ' কৰি ঘনিষ্ঠ বন্ধু এজনক অট' চালকৰ বিৰুদ্ধে পদক্ষেপ ল'বলৈ আহ্বান জনায় কিন্তু বন্ধু ঋতুৰাজে ছচিয়েল মিডিয়াতহে আপলোড কৰে দৰং আৰক্ষীৰ আই টি চেলে বিষয়টো পৰীক্ষা কৰি তদন্ত চলায় ছাত্ৰী দুগৰাকী অশ্লীলতা প্ৰদৰ্শন কৰিছিল চলন্ত অট'ত এটা অশ্লীলতা প্ৰদৰ্শন কৰিছিল অশ্লীল ইংগিত দিছিল আৰু সেই বস্তুখিনি তেওঁলোকে কেপচাৰ কৰিছিল আৰু সেই কেপচাৰ কৰা যিখিনি ভিডিঅ' সেই ভিডিঅ'টো আৰু এজন লোকে এইটো ছ'চিয়েল মিডিয়াত তেওঁ এইটো ভাইৰেল কৰিছিল আৰু সেইটোৰ ওপৰত বেচ কৰি আমি যিগৰাকী মহিলা আছিল মহিলাগৰাকীয়ে আজি এখন এফ আই আৰ দিছে আৰু এটা গোচৰ আমি ৰুজু কৰিছোঁ আৰু এই গোচৰৰ ভিত্তিত যিজনে অশ্লীলতা প্ৰদৰ্শন কৰিছিল এই ছোৱালী দুগৰাকীক তেওঁলোকক আমি তেওঁক আমি গ্ৰেপ্তাৰ কৰিছোঁ আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত গতিকে নৱই আমাক আৰু অধিক জনাব পাৰিব নৱ আপোনাৰ পৰা আমি প্ৰথমতে ঘটনাৰ সবিশেষ যিহেতু আমি আমাৰ দৰ্শকসকলক কৈছোঁ কিন্তু আৰু কি হয়তো তথ্য থাকিব পাৰে এগৰাকী যুৱক আন এগৰাকী যুৱকৰ নামো ইয়াত সন্নিৱিষ্ট হৈছে ঋতুৰাজ ডেকা আৰু ইফালে অট' চালক গতিকে দুয়োটা কথা আপুনি সামৰি আমাক জনাওক নৱ বাপৰি এটা ঘটনা সংঘটিত হৈছিল আজি কিছুদিন পূৰ্বে আৰু এই ঘটনাটো পোহৰলৈ আহিছিলে আচলতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' ভাইৰেল হৈছিল যিজন যুৱকৰ কথা কোৱা হৈছিল যিজন যুৱকে ছ'চিয়েল মিডিয়াত সেই ভিডিঅ'টো এৰি দিছিল আৰু ইয়াৰ পিছতেই এজনৰ পিছত আন এজনলৈ সেই ভিডিঅ' ডাউনলোড কৰি তেওঁলোকে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছিল আৰু অৱশেষত এই যি ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা ভিডিঅ'টোৰ ভিত্তিতেই আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছিল যে ক'ৰ পৰা আহিছে ভিডিঅ'টো বা কোনে এই ভিডিঅ'টো কৰিছে সমগ্ৰ যেতিয়াই তদন্ত আৰম্ভ কৰিছিল তেতিয়াই প্ৰায় পৰিছিলে দুগৰাকী ছাত্ৰী দুগৰাকী ছাত্ৰীয়ে এগৰাকী ছাইডত বহুৱাই লৈ সেইগৰাকী চালকে তেওঁ এই ধৰণৰ কাণ্ড সংঘটিত কৰিছিল জঘন্য কাণ্ড বুলি ক'ব লাগিব আৰু ইয়াৰ পিছতেই আৰক্ষীয়ে সেই দুগৰাকী ছাত্ৰীৰ এখন এজাহাৰৰ ভিত্তিত ইতিমধ্যে লোকজনক গ্ৰেপ্তাৰ কৰিছে আৰু আনজন যুৱক যিজন যুৱকৰ কথা আছে তেওঁ এই ভিডিঅ'টো প্ৰথমতে ভাইৰেল কৰিছিলে ছ'চিয়েল মিডিয়াত আৰু সেই
কারণে তেওঁকো ইতিমধ্যে আরক্ষী গ্রেপ্তার করে সোধপোছ অব্যাহত রাখিছে বর্তমান আর সবিশেষ তথ্য আরক্ষী ইতিমধ্যে অন্য জানা নাই যদিও কিন্তু এই ক্ষেত্রে আরক্ষী প্রতিটি মুহূর্তত যে হস্তম হয়ে আছে আর আই টি সেলে ইতিমধ্যে এই যুবক দুজনক গ্রেপ্তার করেছে দুজন যুবককে গ্রেপ্তার করেছে নবজ্যোতি মহন্ত আপনার ধন্যবাদ জানাইছো সমগ্র নির্লজ্জ কাণ্ড সোশ্যাল মিডিয়াতো ভাইরাল করা হয়েছে ঋতুরাজ ডেকা নামের এজন যুবকে ভাইরাল করেছিল ইতিমধ্যে ঋতুরাজ ডেকাকো গ্রেপ্তার করেছে আরক্ষী অটোচালক মুকুল আলীকো আরক্ষী গ্রেপ্তার করেছে গতি আরক্ষী ইতিমধ্যে নবয় কোয়া অনুসরি যে আরক্ষী তৎপরতার এই ভূমিকা গ্রহণ করেছে আর যাতে যথোপযুক্ত শাস্তি বিহিব পারে তার আরক্ষী ইতিমধ্যে তদন্ত আরম্ভ করেছে সমগ্র ঘটনা কলিয়াবৰত দৈনিক বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বন্য হস্তীয়ে জনাঞ্চলত প্ৰৱেশ কৰি নিশা হলে উপদ্ৰৱ চলায় কলিয়াবৰৰ ভিন্ন প্ৰান্তত প্ৰতি নিশা শিলঘাট কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ কাষৰীয়া সোণাৰী গাঁৱতে উপদ্ৰৱ চলায় বন্য হস্তীয়ে এঘৰৰ গৃহ ভঙাৰ লগতে অনিষ্ট সাধন কৰে বহু সম্পত্তি ভঁৰালৰ ধান খাই তহিলং কৰে বন্য হস্তীয়ে উল্লেখযোগ্য যে কলিয়াবৰৰ সোণাৰী গাঁৱৰ ৰাইজৰ লগতে সমগ্ৰ কলিয়াবৰবাসী ৰাইজে বছৰ বছৰ ধৰি হাতীৰ সন্ত্ৰাসত ভুগিবলগীয়া হৈছে হাতী মানুহৰ সংঘাতৰ ফলত কলিয়াবৰৰ ৰাইজে নিজৰ ধন সম্পত্তিৰ লগতে জীৱন হেৰুৱাবলগীয়া হৈছে যদিও এই ক্ষেত্ৰত বন বিভাগে কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী ৰাইজে আহি ফাৰ্ম ভাঙে তাৰপৰা পাকঘৰ ভাঙে ভাঙি পেলাই সাংঘাতিক দিশ অনিষ্ট কৰিছে আমাৰ ওচৰতে যদিও এটা ফৰেষ্ট গ্ৰীড অফিচ আছে তেওঁলোকক ফোন কৰি থাকিলেও ফোন নুঠায় তেওঁলোক নাহে তেওঁলোকে আমাক নিৰাপত্তাও নিদিয়ে গতিকে মই মহকুমা প্ৰশাসনৰ জৰিয়তে অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ যে আমাৰ ইয়াত যদি ভাল এটা হাতীৰ প্ৰটেকশ্যনৰ ব্যৱস্থা কৰি নিদিয়ে তেনেহ'লে সোণাৰী গাঁৱত হয়তো এটাও ঘৰ নাথাকিব আৰু সোণাৰী গাঁৱৰ যি লহপহকৈ বাঢ়ি অহা পথাৰৰ শস্য গেৰধৰা ধান হয়তো এমুঠিও ধান ৰাইজে কোকৰাঝাৰত আৰক্ষীৰ এনকাউণ্টাৰ কোকৰাঝাৰৰ লাংচুঙত প্ৰতি নিশা আৰক্ষী এনকাউণ্টাৰ কৰে এনকাউণ্টাৰত নিহত হৈছে দুজন ইউ এল বিৰ সদস্য নিহত সদস্য জয়জনক কুমাৰ ব্ৰহ্ম আৰু জাংচাৰ মুছাহাৰী নিহত দুই সদস্য কোকৰাঝাৰৰ বিস্মৰী অঞ্চলত ধন দাবীত জড়িত থকাৰো অভিযোগ আছে কোকৰাঝাৰৰ আৰ এন বি হাস্পাতালত যিহেতু মৃতদেহ দুটা ৰখা হৈছে উল্লেখ কৰিব পাৰি যে পৃথক বৰুভূমিৰ দাবীৰে নতুনকৈ জন্ম হৈছিল এই সংগঠনটোৰ ধন দাবী কাৰ্যত লিপ্ত আছিল আৰক্ষীয়ে ইতিমধ্যে এনকাউণ্টাৰ কৰিছে লাংচুং কোকৰাঝাৰ লাংচুং এক ঘন হাবিৰে আৱৰা জংঘলৰে আৱৰা এই ঠাই য'ত এনকাউণ্টাৰ কৰা হৈছে প্ৰতি নিশাৰ ভাগত দুই সদস্য ধন দাবী কাৰ্যত লিপ্ত আছিল বুলি আৰক্ষীয়ে সদৰি কৰিছে আৰু বৰ্তমান দুয়োটা মৃতদেহ আৰ এন বি হাস্পাতালত ৰখা হৈছে বৰাকত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দুদিনীয়া কাৰ্যসূচীৰে বৰাকৰ আৰ এছ এছৰ হেডকোৱাৰ্টাৰত হিমন্ত বিশ্ব শৰ্মা মিনি সচিবালয়ৰ কামৰ অগ্ৰগতিৰ বুজ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে শিলচৰ বাইপাছৰ কাম পৰিদৰ্শন কৰিব শিলচৰ ৰেডক্ৰছৰ আধাৰশিলা স্থাপন কৰিব শিলচৰ মেডিকেল কলেজত 40খন বিচনাযুক্ত আই চি ইউ আৰু 20খন শিশু আই চি ইউ মুকলি কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন ভাষিক সংগঠনৰ সৈতেও আলোচনাত মিলিত হ'ব কাইলৈ যিহেতু কেইবাটাও কাৰ্যসূচী আছে মুখ্যমন্ত্ৰীগৰাকীয়ে সেই কাৰ্যসূচীতো অংশগ্ৰহণ কৰিব অৰ্থাৎ দুদিনীয়া ভ্ৰমণসূচী আৰু এই দুদিনীয়া ভ্ৰমণসূচীত অতি ব্যস্ততাপূৰ্ণভাৱে কাৰ্যসূচীসমূহ গ্ৰহণ কৰা হৈছে গতিকে সেইসমূহ কাৰ্যসূচী আজিৰ দিনটোতো আছে আৰু কাইলৈৰ দিনটোতো আছে আমি এই মুহূৰ্তত কৈ গৈছোঁ মিনি সচিবালয়ৰ কামৰ অগ্ৰগতিৰ বুজ লোৱাৰ সমান্তৰালভাৱে চিকিৎসালয়তো 40খন বিচনা কথা বা শিলচৰ ৰেডক্ৰছৰ আধাৰশিলা স্থাপন এনেধৰণৰ বহু কাৰ্যসূচী আছে আই চি ইউ 40খন বিচনাযুক্ত আই চি ইউ মুকলি কৰিব আৰু ইতিমধ্যে উপস্থিত হৈছেগৈ মুখ্যমন্ত্ৰীগৰাকী আয়ুর্বেদিক চূরণ পেট সফা প্রতিদিনে মজা আয়ুর্বেদিক চূরণ
শরত অহার বতরা। ঋতু পরিবর্তনের লগে লগে প্রকৃতির এনে পরিবর্তনে শান্ত নির্মল সেউজিয়া গড়ে তুলিছে পরিবেশ। শরতর আগমনের বাতরি পাই দুবরীর সেউজ দলিচাত মুকুতা হয়ে জিলিকিছে নিয়রর দোপাল। শেৱালিয়েও নিয়রর দলিচাত হেতেলি পাতিছে সুকুমল শেৱালির পাহি। এফালে পহুয়ার রসালত্ব আলিঙ্গন, আনফালে নিয়রসিক্ত দুবরীত জিলিকিছে শারদীয় মুকুতা। এই শরৎ ঋতুতে দুর্গতি নাহিনীর কৃপাত করোনা সৃষ্ট এই পরিবেশ নোহোৱা হল। মা ধরিত্রীর বুকুলৈ শরতে আনক অনাবিল সুখ আর আনন্দ। শরতর মৃদু বতাহ চালি প্রতিজনেরই মুখত বিয়পি পড়ক এটি কহুয়া কোমল। কহুয়া পরিবর্তনের প্রতীক, শরতর আগমনে শরতর আগমনক কহুয়াই নতুনত্ব প্রদান করে, কহুয়াই মানুষের মন পুলকিত করে, সমানে শেয়ালিও শরতক আদরণি জানায় আর সেয়াই যি শরতর নান্দনিকতা তাক পরিপূর্ণ করে তোলে। আর শরতর যিসমূহ উৎসব সেই সমূহক কহুয়া আর শেয়ালিয়ে একত্রিত করে মানুষের মাজলৈ লৈ যাওয়াত কহুয়া আর শেয়ালির যি অবদান সেয়া উল্লেখনীয়, আর সেয়াই সাম্প্রতিক সময়ের যি পরিস্থিতি তারপরা মানুষক মুক্ত করার কহুয়া আর শেয়ালির এক প্রয়াস থাকিব, আর সেয়াই আমাক আমার মানসিকতাক এক নতুনত্ব প্রদান করিব। কলিয়াবরৰ পৰা দিবাকৰ দাসৰ রিপোর্ট, অসম কাইলৈ বিশ্ব খনিকৰ বিশ্বকৰ্মাৰ পূজা। আজি আমি দেখুৱাম দেশৰ ভিতৰতে অন্যতম অসমত থকা বিশ্ব খনিকৰ বিশ্বকৰ্মাৰ একমাত্ৰ ইতিহাস প্ৰসিদ্ধ থানখন। শোণিতপুৰৰ হিঙৰিস্থিত ইতিহাস প্ৰসিদ্ধ বিশ্বথানৰ বিষয়ে আমি ক'ব বিচাৰিছোঁ। লোকবিশ্বাস অনুসৰি ভগবান বিশ্বকর্মায় নিজে নির্মাণ করা মন্দির নিজে ক্ষুণ্ণ হয়ে ধ্বংস করেছিল। সেইবাবে বিশ্বকর্মার এই ইতিহাস প্রসিদ্ধ থানখনক ভগা মন্দির বলে কোৱা হয়। বিভিন্ন ঠাইরপরা এই বিশ্বকর্মার মন্দিরলে ভক্তপ্রাণ রাইজর আগমন ঘটে। নতুন যান বাহন ক্রয় করলেও ইয়াত পূজা অর্চনা করবলে আহে। হিঙৰি বাগিচাৰ মাজত অৱস্থিত এই বিশ্বকৰ্মা মন্দিৰ থানখন চাৰিওফালে চাহ বাগিচাৰ লগতে ওখ ওখ বিভিন্ন গছ গছনিৰে আৱৰি থকা এই মন্দিৰটোত বিৰতিৰ পাছত